নমস্কাৰ এই ভিডিঅ'টোত আমি প্ৰিপেইড স্মাৰ্ট মিটাৰৰ বিলৰ বিষয়ে বুজিম আৰু লগতে আপুনি পাব এই প্ৰশ্নৰ উত্তৰ কি স্মাৰ্ট প্ৰিপেইড মিটাৰৰ বিল পোষ্টপেইড মিটাৰতকৈ বেছি আহে নেকি গতিকে এই ভিডিঅ'টো শেষলৈকে চাব মোৰ স্ক্ৰীনত দুটা বিল আছে এটা পুৰণি পোষ্টপেইড বিল আৰু এটা নতুন স্মাৰ্ট প্ৰিপেইড মিটাৰৰ মাহিলী ষ্টেটমেণ্ট এই ষ্টেটমেণ্ট পাবলৈ মোৰ আগৰ ভিডিঅ' প্ৰিপেইড মিটাৰ কেনেকৈ ৰিচাৰ্জ কৰিব লাগে সেইটো চাওক আপুনি হয়তো স্ক্ৰীনত দেখা এনেকুৱা ধৰণৰ APDCLৰ পৰা এটা জাননী পাইছে যে আগৰ বিলৰ পৰিমাণ আৰু চূড়ান্ত ধনৰ সৈতে পোষ্টপেইড সংযোগটো স্মাৰ্ট প্ৰিপেইড মিটাৰলৈ ৰূপান্তৰিত কৰা হৈছে আপোনাৰ প্ৰিপেইড মিটাৰ বেলেন্সৰ পৰা প্ৰতিদিন 8 টকা 35 পইচা কটা যাব আপুনি স্ক্ৰীনত পোষ্টপেইড বিলিং আৰু প্ৰিপেইড মিটাৰৰ পাৰ্থক্য চাব পাৰে প্ৰথম 105 ইউনিটৰ হিচাপ প্ৰতি ইউনিটত 5 টকা 30 পইচা আৰু তাৰ পিছত প্ৰতি ইউনিটত 6 টকা 60 পইচা হৈছে ডিমাণ্ড চাৰ্জ পোষ্টপেইড বিলৰ দৰেই আছে FPPPA চাৰ্জ হৈছে APDCLৰ পৰা পোৱা ফুয়েল এণ্ড পাৱাৰ পাৰচেজ প্ৰাইচ এডজাষ্টমেণ্ট যিটো 50 পইচাৰে প্ৰতি ইউনিট হিচাপ কৰা হয় প্ৰথমে জাননীটো চাওঁ আহক ইয়াত আপুনি দেখিব যে 50 পইচা প্ৰতি ইউনিট হৈছে জানুৱাৰী 2023ৰ পৰা এপ্ৰিল 2023 লৈকে এই জাননীটো APDCLৰ ৱেবছাইটতো পাব এতিয়া বিলৰ হিচাপলৈ উভতি যাওঁ আহক ইলেক্ট্ৰিক ডিউটি আৰু চৰকাৰী সাবসিডি অপৰিৱৰ্তিত হৈ আছে আপুনি চাব পাৰে যিটো গণনা কৰা হৈছে মিটাৰ স্থাপনাৰ তাৰিখৰ পৰা প্ৰতিদিনে 8 টকা 35 পইচা কটা হৈছে 12 তাৰিখে মোৰ ঘৰত মিটাৰ ইনষ্টল হৈছিল তাৰ কাৰণে 16 দিনৰ হিচাপ কৰি 133 টকা 60 পইচা বিলত যোগ দিয়া হৈছে ফেব্ৰুৱাৰী মাহৰ বাবে আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক প্ৰিপেইড মিটাৰৰ ষ্টেটমেণ্ট বুজিবলৈ সহায় কৰিব আন কিবা প্ৰশ্ন থাকিলে কমেণ্ট কৰিব ভাল থাকিব